পুনৰ স্বাগতম বাতৰি বাছলৈ আজি ঠেঙাল কছাৰী ছাত্ৰ শাখিত পৰিষদৰ ভোট গ্ৰহণ পুৱাৰে পৰা আৰম্ভ হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া তিতাবৰত মুঠ 10টা সমষ্টিত অনুষ্ঠিত হৈছে ভোট গ্ৰহণ তিতাবৰ মহকুমাত মুঠ 10টা সমষ্টিত পুৰুষ ভোটাৰৰ সংখ্যা 24760 জন আৰু মহিলা ভোটাৰৰ সংখ্যা 23890 গৰাকী বুলি প্ৰকাশ কৰিছে জিলা নিৰ্বাচনী বিভাগে সমষ্টি গেটাত সৰ্বমুঠ ভোটাৰ আছে 47957 জন আজি পুৱাৰ ভাগৰ পৰাই ভোটাৰ ৰাইজে কোভিড বিধি মানি ভোট গ্ৰহণ কেন্দ্ৰসমূহত ভোটদানৰ বাবে শাৰী পতা পৰিলক্ষিত হৈছে ইফালে ভোট গ্ৰহণ প্ৰক্ৰিয়া যাতে সুকলমে সম্পন্ন হয় তাৰ বাবে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে মহকুমা প্ৰশাসনে একেদৰে লক্ষীমপুৰত 5টা সমষ্টিত অনুষ্ঠিত হৈছে ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ ভোট গ্ৰহণ আৰু এতিয়া সময় হৈছে লক্ষীমপুৰৰ পৰা পুনপতীয়া সম্প্ৰচাৰৰ আমাৰ সতীৰ্থ সাংবাদিক সঞ্জীৱ লাহন আছে লাইভত সঞ্জীৱ ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া চলি আছে কেনে ধৰণে গতি কৰিছে এই প্ৰক্ৰিয়াই সাউথ প্ৰাঞ্জল আৰু আজি পুৱাৰে পৰা আমি দেখাবলৈ যত্ন কৰিম যে ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন লক্ষীমপুৰ জিলাত সৰ্বমুঠ 5টা সমষ্টি আছে আৰু 5টা সমষ্টিৰ 16 জনকৈ প্ৰাৰ্থীয়ে প্ৰতিদিনতে আগবঢ়াইছে আমি যিমান পাৰো এই ভোট কেন্দ্ৰসমূহৰ পৰা পৰিৱেশ দেখাবলৈ যত্ন কৰিম আৰু যিহেতু লক্ষীমপুৰত ঠাণ্ডা বতৰ ভোটাৰৰ উপস্থিতি সংখ্যা বৰ্তমানলৈকে কেন্দ্ৰসমূহত কম কিন্তু ভোটাৰৰ মাজত উৎসাহ কম নহয় মই দেখাইছো সামগ্ৰিক পৰিৱেশ মই এটা ভোট কেন্দ্ৰত উপস্থিত আছো আৰু ভোট কেন্দ্ৰত দেখা পোৱা গৈছে যে আহি প্ৰাৰ্থী বিপুৰীয়া সমষ্টিৰ সবল প্ৰাৰ্থী কেশৰাম বৰা লক্ষী বিপুৰীয়া সমষ্টিৰ প্ৰাক্তন বিধায়ক কেশৰাম বৰা আৰু এইবাৰ ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বিজেপিৰ শিবিৰৰ পৰা মই তেওঁৰ পৰা প্ৰথমতে প্ৰতিক্ৰিয়া জানিব বিচাৰিম আৰু কি আশা কৰে সেয়া জানিব বিচাৰিম মই আপোনাৰ ওচৰলৈ আহিছো আৰু শুভকামনা প্ৰথমে দিছো কেনেকুৱা আশা কেনেকুৱা জয় জয়তে মই আপোনালোকৰ নিউজ 18 অসম চেনেলৰ জৰিয়তে মোৰ দক্ষিণ বিপুৰীয়া ঠেঙাল কছাৰী স্বায়ত্ত পৰিষদৰ 18 নং সমষ্টিৰ সকলো ৰাইজক মই শ্ৰদ্ধা নিবেদন কৰিছো আৰু ইতিমধ্যে আমি এটো সম্পূৰ্ণ নিশ্চিত হৈছো এইটো নিৰ্বাচনত আমি বিপুলভাৱে ভোট সমৰ্থনত কৰি জয়লাভ কৰিব পাৰিম যেৰুকে ৰাইজ আমাৰ লগত আছে ৰাইজৰ মৰম আদৰ আমি বিপুল ভাৱে পাবলৈ সক্ষম হৈছো আৰু এটা কথা আপোনাক ঠাও কথা সুধো যে বিধায়ক হিচাপে আপোনাৰ বিপুৰীয়া সমষ্টিটোত সমগ্ৰ সমষ্টিটোত বিপুৰীয়া বিধানসভা সমষ্টিটোত যথেষ্ট আপোনাৰ গণভিত্তি আছে এইটো এটা পৰিষদৰ নিৰ্বাচনে কেইটামান ওয়াৰ্ড সামৰি কৰা হৈছে নহয় জানো কিন্তু আপুনি ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদলৈ বিপুৰীয়া বিধায়কৰ যেনে এখন আসন অলংকৃত কৰা এজন আপুনি প্ৰতিষ্ঠিত ব্যক্তি কি আশা কৰিব পৰিষদৰ বিশেষ কিবা আসন সংৰক্ষিত আছে নেকি নহয় কথাটো এনেকুৱা হৈছে আচলতে মই এজন বিধায়ক সময়ত আছিলো যদিও বৰ্তমান যিহেতুকে মই দলীয়ভাৱে সাংগঠনিক কাম কাজত ব্ৰতি আছিল অসম গণ পৰিষদত কিন্তু ঠেঙাল কছাৰী স্বায়ত্ত পৰিষদত ঠেঙাল ৰাইজ আৰু ভাৰতীয় জনতা পাৰ্টিয়ে মোক প্ৰাৰ্থিত্ব প্ৰদান কৰি ৰাইজক সেৱা কৰা এটা সুবিধা প্ৰদান কৰিছে গতিকে ঠেঙাল জনগোষ্ঠীয় ৰাইজো হৈছে অসমৰ মানে মূল সুঁতিৰ এটা বৃহৎ অংশ গতিকে এই অংশটোৰ বিকাশ নহ'লে মূল সুঁতি বা ৰাজ্যখনৰ বিশেষ উন্নতি হৈছে বুলি ধৰা নাযায় মানে জাতিৰ হকে কাম কৰাৰ ইচ্ছা আছে আমি শুভকামনা দিলো আৰু ভোটাৰ আছে মই কথা কথা যতংক আপোনাৰ ওচৰলৈ আহিছো ভোট দিলে চাগে নিশ্চয় দিলো আপুনি দিয়া প্ৰাৰ্থীজন জয়ী হ'ব নে কি আশা কৰে বহুত আশা আছে আমাৰ সুন্দৰভাৱে তেওঁ লক্ষীমপুৰৰ পৰা পুনপতীয়া সম্প্ৰচাৰ আগবঢ়ালো আমি আৰু ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোটদানৰ বাবে ভোটাৰসকল আহি উপস্থিত হৈছে নিজৰ নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ পৰৱৰ্তী সময়তো আমাৰ এই সম্প্ৰচাৰ অব্যাহত ৰাখিম আৰু বাতৰিত পুনৰ